আচ্ছা যি সময়ত এটি আত্মসংস্থাপনৰ বাট বিচাৰি বহিৰাজ্যলৈ যি সময়ত যুৱক যুৱতী গমন হৈছে আৰু সেই সময়ত কিন্তু নিজৰ পাকঘৰটোকে আচলতে ব্যৱসায় থল মূলধন হিচাপে লৈ আত্মনিৰ্ভৰশীলতাৰ পৰিচয় দিছে তিয়কৰ এগৰাকী উচ্চ শিক্ষিতা বোৱাৰীয়ে। আৰু মই উপস্থিত আছোঁ সেই মহিলাগৰাকী যি য'ত তেওঁ আচলতে যিখন জুহালক সাৰোগত কৰি তেওঁ আত্মনিৰ্ভৰ হৈছে তাত মই উপস্থিত আছোঁ। মোৰ কেমেৰা সহযোগে দেখুৱাব যে মুন্মি কিটচেন নামৰ তিয়কৰ মাজমজিয়াত থকা এই আচলতে এই অনুষ্ঠানটি প্ৰায় দুবছৰ আগতে চালুকীয়াভাৱে আৰম্ভ কৰা অনুষ্ঠানটি আজিৰ দিনত কিন্তু তিয়কত বিশেষভাৱে চৰ্চিত এক অনুষ্ঠান আৰু যাৰ আচলতে থলুৱাভাৱে নিৰ্মাণ কৰা যিসমূহ মিঠাই আছে পিঠা পনা যিসমূহ আচলতে তেওঁলোকে উৎপাদন কৰে সেই উৎপাদনে কিন্তু আজিৰ দিনত উজনি অসমৰ কেইবাখনো জিলাত তেওঁলোকে সমাদৰ লাভ কৰিবলৈ সক্ষম হৈছে। তেওঁলোকৰ বিভিন্ন স্থানত তেওঁলোকে এই বস্তুবোৰ দিবলৈ সক্ষম হৈছে আৰু লগতে তেওঁ নিজৰ লগতে 10-12গৰাকীকৈ মহিলা সংস্থাপন দিছে 10-12টা পৰিয়ালক তেওঁলোকে আৰ্থিকভাৱে স্বচ্ছলতা আনিবলৈ সক্ষম হৈছে আৰু সেই উচ্চ শিক্ষিতা যিগৰাকী বোৱাৰী আচলতে মুন্মি বৰুৱা আৰু উচ্চ শিক্ষিতা বোৱাৰীগৰাকীয়ে কিন্তু চাকৰিৰ পিছত নদৌৰি তেওঁ আচলতে নিজৰ কৰ্মৰে নিজৰ সাহস আৰু প্ৰেৰণা গোটাই তেওঁ এনেধৰণে চালুকীয়াভাৱে আৰম্ভ কৰা অনুষ্ঠানটো আজিৰ দিনত কিন্তু উজনি অসমৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। মই পোনে পোনে তেখেতৰ ওচৰলৈ যাম। প্ৰথমতে আপোনাক এনকে টিভিলৈ স্বাগতম জনাইছোঁ। ধন্যবাদ। কেতিয়া কেনেকৈ আৰম্ভ কৰিলে আৰু কেনেকৈ মনলৈ আহিলে কেতিয়াৰ পৰা আৰম্ভ কৰিছে? আচলতে বনাই ভাল পাওঁ, খুব খায়ো ভাল পাওঁ, বনায়ো ভাল পাওঁ আৰু সেইকাৰণেই দুবছৰৰ আগতে আৰম্ভ কৰিছিলোঁ আৰু ছ'চিয়েল মিডিয়াৰ পৰাই আচলতে এইবিলাক শিকিছিলোঁ, অনলাইন কোৰ্ছ কৰিছিলোঁ বিভিন্ন ধৰণৰ আৰু তেনেধৰণেৰে শিকি দুবছৰৰ আগতে প্ৰথমতে ক্লাউড কিটচেন কৰিছিলোঁ আৰু তাৰপাছতে এতিয়া শেহতীয়াকৈ কাতি বিহুৰ দিনাখন মই আমাৰ অসমীয়া থলুৱা পিঠা বনাৰ মানে কাম আৰম্ভ কৰিছিলোঁ আৰু মানুহে যিটো খাই বহুত ভাল পাইছে, মানে প্ৰতিবিধ বস্তুৱে খাই ভাল পাইছে আৰু খাই ভাল পোৱাৰ পাছত ফোনো আহিছে মানে আপোনাৰ পিঠা লাড়ু বহুত ভাল লাগিছে বুলি আৰু সেই তেনেকুৱা ধৰণে ফোন অহাৰ পাছত আচলতে ভাল লাগিছে কাম কৰি আৰু মানুহে বিচাৰিছে কাৰণে এতিয়া প্ৰথমতে অকলে কৰিছিলোঁ আৰু এতিয়া আচলতে 9গৰাকী মহিলা মই সহযোগী হিচাপে লৈ লৈছোঁ। কি কি আইটেম বনাই? মোৰ মানে তিল পিঠা আছে, তাৰপাছতে নাৰিকলৰ লাড়ু চেনি দি, নাৰিকলৰ লাড়ু গুড় দি, চুজিৰ লাড়ু আছে, তাৰপাছতে চিৰাৰ লাড়ু আছে, পকা মিঠৈ আছে, এনেধৰণেৰে ছবিধ আমাৰ লাড়ু আছে, তাৰপাছতে আৰু তিল পিঠা আছে, তাৰ পৰা ঘিলা পিঠা আছে আৰু তাৰ সমান্তৰালকৈ পাতিচাপ্তা নামৰ এটা পিঠা আছে যিটো ৰাইজে খাই বহুত বেছি ভাল পাইছে। কোন জেগাত যায়? কোন কোন জেগাত যায় বুলি ক'লে আমাৰ শিৱসাগৰ, যোৰহাট আৰু গোলাঘাট এই তিনিখন ডিষ্ট্ৰিক্টৰ বিভিন্ন ঠাইলৈ গৈছে আচলতে। একেবাৰেই আমাৰ শিৱসাগৰৰ আমগুৰিৰ পৰা একেবাৰে বৰহাটলৈকে পাইছেগৈ আৰু এইফালে আমাৰ যোৰহাটৰ আমাৰ তিয়কৰ পৰা একেবাৰে সেইফালে মানে বৰহোলালৈকে, তিতাবৰ বৰহোলালৈকে আৰু মানে মেৰাপানী, গোলাঘাটৰ মেৰাপানীত গৈছে, তাৰপিছতে মেৰাপানী হৈ পেলাই একেবাৰে নাগালেণ্ড সোমাইছেগৈ আৰু কালিলৈৰ পৰা আমাৰ গোলাঘাট, ৰঙাজান, চিলনীজান এই ঠাইবিলাকলৈও যাব। বজাৰ কেনেকুৱা ধৰণৰ আপোনালোকৰ ধৰক যিটো উপাৰ্জন, উপাৰ্জনটো কেনেকুৱা? উপাৰ্জনটো এভাৰেজ আপুনি মানে 12-15 হাজাৰ টকা আৰু কিন্তু কেতিয়াবা তাতকৈ বাঢ়ি যায়, প্ৰায় মানে মোৰ একেবাৰে হাইয়েষ্ট 25 হাজাৰলৈকে গৈছে এদিনত। যি সময়ত আচলতে এটা চাকৰি বিচাৰি বহিৰাজ্যলৈ গমন কৰিছে যুৱক যুৱতীসকল, সেই যুৱক যুৱতীসকলৰ প্ৰতি আপুনি কি আহ্বান জনাব যে থলুৱাভাৱে তৈয়াৰ কৰা এনেকৈ আচলতে যি থলুৱা খাদ্য সেই খাদ্য প্ৰস্তুত কৰি আচলতে আত্মনিৰ্ভৰশীল হ'ব পৰা যায়নে? নিশ্চয় যায়। তাৰমানে এনেকুৱা কথা আচলতে আমি ভাবি থাকোঁ যে অকল ফাষ্টফুড আইটেমহে মানুহে খাই ভাল পায় নেকি, আমাৰ নিজৰ বস্তুটো বেয়া পায় নেকি, আচলতে সেইটো নহয়। আজিকালি মানুহ স্বাস্থ্যসন্মতভাৱে মানে জীয়াই থাকিব মানুহে বিচাৰে, গতিকে ফাষ্টফুড আইটেমবিলাকতকৈ বেছিকৈ আচলতে মানুহে আমাৰ থলুৱা বস্তুবিলাকে খাই ভাল পাইছে আজিকালি। তাৰমানে মই এতিয়া দেখিছোঁ যে মানুহে যদি কোনোবা মানে সকামেই হওক বা বিয়াই হওক এনেকুৱা কিবা অনুষ্ঠান পাতিলে আচলতে মোলৈ ফোন এটা কৰি পেলাই বস্তুবিলাক অৰ্ডাৰ দিছে, এনেকুৱা ধৰণৰ কথা। গতিকে ভাবিছোঁ যে ৰাইজে আমাৰ থলুৱা পিঠা পনা খুব বেছিকৈ আদৰি লৈছে বৰ্তমান সময়ত। যুৱ প্ৰজন্মক এইটোৱে আহ্বান জনাম যে আমি আচলতে চাকৰিৰ কাৰণে হাত সাৱতি বহি নাথাকি আমাৰ একেবাৰে নিজৰ আমি যিটো আচলতে চকুৰে দেখি থকা প্ৰতিটো কামতেই যে আচলতে পইচা উপাৰ্জন কৰিব পাৰি সেইটো কথাই ক'ম আৰু। ধন্যবাদ জনাম। কেমেৰা সহযোগে আৰু দৃশ্যাংশ দেখুৱাবলৈ যাম। এনেধৰণে আচলতে প্ৰতিগৰাকী মহিলাই নিজৰ ঘৰৰ সকলো কাম সামৰি আহি আচলতে এনেধৰণে মুন্মি বৰুৱাৰ যি কিটচেন, মুন্মি কিটচেনত আহি এনেধৰণে প্ৰতিগৰাকীয়ে আচলতে এনেধৰণে কাম কৰি যে অনুষ্ঠানটো আগবঢ়াই নিছে আৰু লগতে নিজেও আত্মনিৰ্ভৰশীল
হৈছে। আৰু এনেধৰণে আচলতে কিয়কৰ যি মুন্মী কিটচেন, সেই মুন্মী কিটচেনৰ মুন্মীবোৰো আচলতে নিজে আত্মসংস্থাপন হোৱাৰ লগে লগে আৰু কিন্তু বাকী 10গৰাকী মহিলাকো কিন্তু আত্মসংস্থাপনৰ বাট দেখুৱাবলৈ সক্ষম হৈছে। আৰু যি সময়ত বহিৰাজ্যলৈ গমন হৈছে যুৱক যুৱতী চাকৰি বিচাৰি, সেই সময়ত কিন্তু এনেধৰণে কাম কৰি নিজকে আত্মনিৰ্ভৰশীল হোৱা মুন্মী বৰুৱা আচলতে এই আজিৰ দিনত কিন্তু তিয়কৰ বাবে সঁচাকৈ সকলোৱে শলাগৰ পাত্ৰ হৈ পৰিছে।